হাই ফ্ৰেণ্ডছ, মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চাওক, এইবিলাক হৈছে ডেনড্ৰবিয়াম। ডেনড্ৰবিয়ামৰ প্ৰপাগেশ্যন কেনেকৈ কৰিব সেই বিষয়ে ক'ম আপোনালোকক। একেবাৰে ইজি, ইমান ধুনীয়াকৈ হৈ আছে। আৰু ক'বলৈ গ'লে আটাইতকৈ ইজি ডেনড্ৰবিয়াম অৰ্কিডৰ প্ৰপাগেশ্যন, ইজি টু গ্ৰ'য়িং। গছত কিমান ধুনীয়াকৈ শিপা ওলাইছে বা নিচিনা ধুনীয়াকৈ এইটোৰ পোখা ওলাইছে, এটা নতুন শ্বুট বাঢ়ি আহিছে, নিউ শ্বুট। কেনেকৈ আপোনালোকে কৰিব সেই বিষয়ে কওঁ আপোনালোকক। বিশেষকৈ ডেনড্ৰবিয়ামৰ যিবিলাক একেবাৰে পুৰণি ষ্টেম থাকে সেইবিলাক আপোনাক প্ৰথমে কাটি ল'ব, গুৰিত কাটি লৈ। আৰু মই দেখুৱাইছোঁ এইটো। ধৰ এইটো আপোনালোকৰ এইটো কাটিব, বা এইটো বিশেষকৈ এনেকুৱা পুৰণি ষ্টেমবিলাক আপোনালোকে গুৰিৰ পৰা মোটামুটি 2 ইঞ্চ বা 2 ইঞ্চ ওপৰত আপুনি কাটিব। কাটি সেইটো য'ত কাটিছে তাত আপোনালোকে অলপ যি পাৰে চাৰ্ফ লগাই দিব পাৰে, বা তেনেকুৱা একো নাথাকিলে মম দি আপোনালোকে সেইটো চিল কৰি দিব পাৰে, বা আপোনালোকে আজিকালি চেনিটাইজাৰ পোৱা যায়, চেনিটাইজাৰ অকণমান দি দিব পাৰে। দি আপোনালোকে সেইটো যিকোনো এনেকুৱা নাৰিকলৰ বাকলি, মই ইয়াত নাৰিকলৰ বাকলি দিছোঁ, বিশেষকৈ নাৰিকলৰ বাকলিৰ ভিতৰে সেই কোমলীয়া যিবিলাক আঁহ আছে, এই আঁহবিলাক দি দিছোঁ। এইবিলাকৰ একচুৱেলি পানী ৰখাৰ কেপাচিটিটো বহুত বেছি, আৰু সাধাৰণতে সিহঁতক মইশ্চাৰ হৈ থাকিলে খুব সোনকালে তেনেকৈ পোখা ওলায় বা নিউকৈ কেজ ওলায়। এইটোতো চাওক, এইটো এটা নিউকৈ কেজ ওলাই আছে। এইটো তাৰপিছত এইবিলাক কাটি মই এইবিলাক থৈছোঁ, সেইটো নষ্ট হৈ গৈছে অলপ, কিন্তু তথাপি ইয়াৰ পৰা ধুনীয়াকৈ পোখা ওলাইছে। এইবিলাক হাইব্ৰিড হয়, এইবিলাক এফাইলাম। মই যোৱা বছৰ বহুত কৰিছিলোঁ, মোটামুটি এফাইলাম কৰিছিলোঁ, ফেম্বেটাম কৰিছিলোঁ। মোটামুটি হৈছে মোৰ এইবাৰ প্ৰায় 150-200 মান হৈছে। এইবাৰ মই 2000 কৰাৰ এটা সংকল্প লৈছোঁ, প্ৰপাগেশ্যন কৰিম আৰু নতুন আপোনালোকে কৰিব পাৰে যদি বৃদ্ধি কৰিব বিচাৰে। একেবাৰে সহজ, আপোনালোকে তেনেকৈ কাটি থৈ দিলে হৈ যাব। খালি পানী দিব, ৰাতিপুৱা পানী দিলে হ'ল, আবেলি নালাগে, অকল ৰাতিপুৱা ভালকৈ পানী দিলে হ'ল। বা নাৰিকল বাকল নিদি আপোনালোকে স্পেকনাম মছটো থৈ দিব পাৰে। যেনেকৈ মই দি দিছোঁ এইবিলাক, তেনেকৈ দি স্পেকনাম মছ দি তাৰ ওপৰত তেনেকৈ দিব পাৰে। বা আপোনালোকে ইটাৰ টুকুৰা, এঙাৰ আৰু নাৰিকল বাকলি এনে দিও আপোনালোকে কৰিব পাৰে। একেবাৰে সহজ। এয়া চাওক কিমান ধুনীয়াকৈ এইটো ওলাইছে। এইটো চাওক, ইমান সময় নালাগে, এইটো নেক্সট ইয়েৰে ফুলিব, অহা বছৰ ফুলিব। বাঢ়িবলৈ ইমান বেছি সময়ো নালাগে। যিকোনো মই এবাৰ ভাবিছোঁ যোৱা বছৰ কৰিছোঁ 2-এটা লিটি ফাৰ্ম, ট্ৰেন্সপাৰেণ্ট, গোটেইখিনি ডেনড্ৰবিয়ামৰ যিমান আছে প্ৰায় মই কৰিবলৈ চেষ্টা কৰিম। খালি ফাৰ্মাৰী ডেনড্ৰবিয়াম আৰু ফাৰ্মাৰী, বিশেষকৈ ডেনড্ৰবিয়াম ফাৰ্মাৰীৰ তেনেকৈ নহয়, তাৰ চৌধহে বাহিৰ হয় গুৰিৰ পৰা। এনেকৈ আপোনালোকে কৰি থাকিব পাৰে। বিশেষকৈ যিবিলাক ফুলি গৈছে, যিবিলাক আৰু নুফুলাৰ চান্স নাই, সেইবিলাকহে কৰিব। এইবিলাকত খুব সোনকালে ওলায়, বেছি সময় নালাগে। ইয়াত মই একো দিয়া নাই। বহুতে কয় কেকি পেষ্ট লাগে, কি লাগে, কিন্তু মই একো দিয়া নাই। কেকি পেষ্ট কিনাতকৈ আপোনাৰ অৰ্কিডে কিনিব পাৰিব। এটা কেকি পেষ্টৰ দাম 1600-1700 টকা হয়, বা মিনিমাম 1000 টকা। তেতিয়াহে আপোনাৰ ভাল কেকি পেষ্ট পাব, বা ৰুটিং হৰমন, সেইবিলাক আপুনি অনাৰ কোনো দৰকাৰ নাই। আপুনি এনেই কাটি থৈ দিলে হৈ যাব। মই এইবিলাক কোনো ৰুটিং হৰমন লগোৱা নাই, তেনেকৈ দি থৈছোঁ। তেনেকৈ আজি বহুত ধুনীয়াকৈ হৈ আছে। এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰিব।